एंड वेलकम बैक टू माय चैनल पाखीज व्लॉग्स। आज मैं आहिसू एटा स्पेशियल ठाई। सो मैं तुम्हारक कह दूँ से मैं आज आहिसू एशियास लार्जेस्ट गणेश मंदिर। सो मैं तुम लोग देखाम इतना पानी ऊरते आसो मैं इफाले आसे मैं तुम लोग भलि देखाम। सो मोर भिडिओ शेष नोहाले चाय थाकिबा। एशियार भर लार्जेस्ट गणेश मंदिर। सो मैं आज इलेसूँ और सकोबूर मैं देखा इतना देवजन आसे। सो मैं देवतार ऊर ले जाम और केने के गोटेखि जानवे चेस्ा कर गणेश मंदिर मरीगाव डिस्ट्रिक्ट बहा गणेश मंदिर एशियार भर बृह बृह गणेश मंदिर तमान आज आम मानु जाना मत 140 बसर है जाना मत और आम मानु जाना मत आज कि आगर ये आम कब नारी आम आता पित कब नारी गणेश मंदिर मरीगाव डिस्ट्रिक्ट भर बृह गणेश मंदिर बहुत जत्रिक है बहुत दूर दूर मानु आए जोने जी मानक हित कर सम्पूर्ण फले माने ए जितु गणेश मंदिर माने निजे निजे हुआ बोली म खुनिसु आरो माने बाही जाय बोली खुनिसु कथातु तामन खिल दुजिया खिल खिल दुजिया खिल खिल तु बारी आसे बाबाओ खिल तु लग लगे बाबाओ बारी आसे तामन एतु किमान आगर दे तो आमी कोबो नरि आमार आता पिताय कोबो नरि तामन ए गणेश बाबा आमी मानुए जाना मत आदि 40 বছর ধরে আমার মানুহে জানা হইছে আর ইতে আমি মাত্র এটা এই মঠ মন্দির গিলা বনাই আছে এটু নতুন মন্দির বনাইছে হ্যাঁ এই এটু ঘর গিলা ইতে নতুন ঘর দরতে গিলা ইতে নতুন হই আছে বহু যুগ আছে এটা তো বছর তলক এটু বহুত মস্ত আহদে থাকি বেলাইছে এগিলা এই আজ গিলা এগিলা আহদর লতি এফালে ফালে বহুত একদম কালি বাবা খুব কুয়ে অল্প আছে সম্পূর্ণ আহতে গিলি পেলাইছে আহতে তারমানে গিলি পেলাইছে তার নিজে নিজে হাতটা ভাঙি পড়ি ভাঙি পড়ি এটা বাবা এই মুখ অল্প পেলাই গেছে মানে নিজে ভাগি পড়িল হ্যাঁ তারপর এইটু মন্দিরটো বনাই দিলে আর হ্যাঁ কোট আছে ইয়া হব দিয়ক ধন্যবাদ আৰু ওপৰলৈ কিবা আছে নি যাব পাৰিম ইয়াতে আপুনি কিমান বছৰ হৈছে থাকা ইয়াতে আমাক আজি 7 বছৰ মান হ'ল ইয়াৰ আগত বেলেগ আছিল বেলেগ আছিল ইয়াৰ আগত বেলেগ আছিল কিমান 7 আহি আছে যায় আছে হ্যাঁ তাতো এক জায়গাত না থাকে सत बस ठाई ना अस्थाय आज मन धरी से इतना कल प्रोग्राम देखालू एटूर होल गणेश मंदिर बेक साइड जो कचारे तेज
ঘুরি পেলাই নিজের মনের আশা পূরণ করবেন হয় বলে শুনেছো। আর যে দেওজনে কৈছে যে গণেশ মন্দিরটো মানে আহত গছ এডালে ঢাকি রাখিছিল, কিন্তু এতিয়া মানে এনেকুৱা হল গণেশ মূর্তিটো ওলাই গল, কারণ আহত গছডাল মানে মরি গল, সেকারণে ধুনিয়া করে ওলাই গল। কিন্তু মই এটাই কথা কওঁ রাইজক যে এশিয়ার ভিতর লার্জেস্ট বহা নামৰ ঠাইখনত আছে মৰিগাঁও। সকলোৱে আহিব চাই যাব, আমাৰ ইয়াতে ইমান ধুনীয়া ধুনীয়া বস্তু আছে, সো চাই যাব। আৰু কিবা কিবি আছে মই দেখাই থাকিম, সো ভিডিওটো আমনি নাপায় চাবা। আমনি পোৱা কথাই নহয়, কাৰণ মই ভাল বস্তুৱে দেখাই আছো। সো ভাল লাগিলে লাইক এটা কিন্তু বেণ্টা হে, সো চাই থাকা। ষ্টাইল কৰি লৈছে, মই ফটো এটা উঠিম। ইমান দীঘল সকলো যাতে আহে মোর ভিডিওটো চাই, কারণ মরিগাঁও ভিতরতে এশিয়ার ভিতর লার্জেস্ট। সো চাবলগিয়া, সকলোৱে আহিব। ইয়াত দেউতাজন আছে, সকলোৱে পূজা দিম বুলি ভাবিলেও আহিব পাৰে। মৰমতে দিছে নে? মৰমতে দিছে দেই, মৰমতে। আমাৰতো লৰা ছোৱালী আছে না, লৰা ছোৱালী আমাৰো আছে। কৃষ্ণ যাওঁ, এতিয়া আহক আমি ওপৰলৈ যাওঁ। আৰু তাত এটা মন্দিৰ আছে, আপোনালোকে দেখাই দিম। ঠিক আছে, আৰু আহা আহা। যদি ভিডিওতে চোৱা নাই মহেশ ধামৰ তেন্তে চাই ল'ব। ইমান ধুনীয়াকে সেৱা কৰি আছে, মৰম লাগিছে ন? এইটো পাহাড়ৰ ওপৰত আছে মন্দিৰটো। মই এতিয়া মানে ওপৰৰ ভাগৰ নহয় মাজভাগত মই বহি লৈছোঁ অলপ সময়, কাৰণ গৰম লাগিছে। মই কৈ দিওঁ যে আৰু মানে একদম পাহাৰৰ ওপৰত গ'লে এটা পুখুৰী পায়, আৰু সেই পুখুৰীটোত মই এতিয়া নাযাওঁ, কাৰণ দেউতাজনে কৈছে যে বহুত গৰম হ'ব তাত, সেইকাৰণে মই দেখাব নোৱাৰিলোঁ আপোনালোকক। তাৰ বাবে মোক ক্ষমা কৰি দিব। আৰু মানে কি বাৰে বাৰে কৈ আছোঁ চাই যাবহি, বহুত ধুনীয়া ঠাই হয়, মানে বহুত পিচ, বহুত শান্তি। আহিব আৰু মানে কি আৰু ইমান ডাঙৰ মানে এটা মন্দিৰ, যদি বেলেগত থাকিলে হয় আমি হয়তো চাবলৈ যাবলৈ অলপ কষ্ট হ'ল হয়, কিন্তু এতিয়া ইয়াতে আছে যেতিয়া নিশ্চয় চাব। আৰু আৰু চাওঁচোন কি কি দেখাব পাৰোঁ। দেখিলে মই দেখালোঁ, ভালদৰে দেখিছে চাগে।
ভালদৰে কৰিছোঁ ভিডিঅ'টো, সেইকাৰণে মই কৈ দিওঁ যে আজি বেলেগ ড্ৰেছত আহিলোঁ ন, কৈ দিছোঁ আৰু, মানে মন গ'ল আৰু এতিয়া মই দেখালোঁ, কেনেকুৱা পালে জনাব, নিশ্চয় ভাল পাইছে চাগে। আৰু এইখনেই আছিল এছিয়াজ লাৰ্জেষ্ট গণেশ মন্দিৰ। আৰু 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 এটা কথা কৈ দিওঁ ভিডিঅ'টো শেষ নকৰা আগতে, যে আৰু এটা ভিডিঅ' শ্বুট কৰিবলৈ মই গৈ আছোঁ এতিয়া, এছিয়াজ লাৰ্জেষ্টে হয়, এইকেইদিন মানে ট্ৰেণ্ড চলি আছে এছিয়াজ লাৰ্জেষ্ট, চ' ইয়াত আছে যেতিয়া মই দেখাই দিওঁ একেবাৰে, চ' নেক্সট ভিডিঅ'টো যাতে চাই আপোনালোকে। চ' এইখিনিতে মোৰ ভিডিঅ'টো শেষ কৰোঁ আৰু লগতে কৈ দিওঁ যে যদি মোৰ ভিডিঅ'টো ভাল পালে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব বহুতকৈ কৰি দিব। চ' বাই বাই।